মই ওলালো মুগা মেখেলা এজোৰ পিন্ধিবলৈ। কেনেকুৱা লাগিছে বাৰু কমেণ্টত জনাব নাপাহৰিব দেই, আৰু মোৰ ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আৰু মই এফালে আহি গ'লোঁ চিটি চেণ্টাৰ, পূৰা মানে তাৰে ডেক'ৰেশ্যনটো মই দেখাব বিচাৰি আছোঁ। তো মোৰ পিছে পিছে কেমেৰামেনক মই পিছে পিছে আনি আছোঁ দেখাই দিবলৈ। আকৌ ওপৰৰ পৰা দাদা এজন মোক চিঞৰি আছে, অ' মিনাক্ষী ওপৰত চোৱা ফটো তুলি দিওঁ বুলি। তাৰপিছতে ইয়াৰ মানুহজন আৰু মই পোষ্ট এটা দি আছোঁ আৰু মানুহ দাদাজন তুলি আছে ওপৰৰ পৰা। আৰু এইফালে আকৌ মই মেখেলা ধৰি ধৰি আহি আছোঁ। মেখেলাটো কিন্তু বহুত ভাৰী আছিলে, পূৰা মুগা মেখেলা আছিলে। আমি ফুড কোৰ্ট আছে থাৰ্ড ফ্ল'ৰত। চ' আমি অকণমান কিবা এটা খাওঁ বুলি আহিলোঁ আৰু, যিহেতু ৰাতিপুৱা অকল এই পিঠাকেইটা খাই আহিছিলোঁ। আৰু এফালে মানুহজন চাই আছে কি খাম বুলি, আৰু মই এফালে ভিডিঅ' বনাই আছোঁ। আৰু সেইফালে ওপৰত চাব পাৰি ইমান ধুনীয়া ডেক'ৰেশ্যন কৰি থৈছে, যোনবিলাকে ডেক'ৰেশ্যন কৰিছে চব এইটো বাহিৰে হেণ্ডমেড হয়, সেইবিলাক চব বাহিৰে কৰা আছে। আৰু এফালে ক'ল্ড ড্ৰিংকছ লৈ ল'লোঁ, কাৰণ গৰমত ক'ল্ড ড্ৰিংকছ খাই ভাল লাগে। আৰু আমি ৰখি আছোঁ কেতিয়া আহিব, ভোক লাগিছে। ৰাতিপুৱা অকল পিঠা কেইটামান খাই আহিছোঁ আৰু সেইফালে মানুহজন মোবাইলতে ব্যস্ত, ময়ো লগতে কিবা কথা এটা পাতি আছোঁ আৰু। কেতিয়াবা অলপ এনেকৈ এনজয় কৰিও ভাল লাগে, ক'ৰবাত গৈ কিনে অলপ মানে এনজয় কৰোঁ, চিল কৰোঁ। আৰু চাব পাৰে এফালে আমাৰ খানা আহি গ'ল, মানুহজন লৈছিলে খাচী চিকেন বোলে, আৰু মই লৈছিলোঁ নাগা চিকেন। মই কিহৰ কাৰণে ভাল পাওঁ জানেনে, নাগা চিকেনত মানে বেম্বো শ্বুট দিয়া থাকে, তো বেম্বো শ্বুটৰ যোনটো স্মেল মই বিৰাট ভাল পাওঁ। মানে মানুহজন ভাল নাপায়, মানুহজন অকণমান তেখেতৰ পৰা অকণমান দি দিছে মোক খাচী চিকেন বোলে। তো খাচী চিকেনটো কিন্তু তিলেৰে বনোৱা। আৰু এফালে চাব পাৰে ক'ৰ পৰা জানো চিটি চেণ্টাৰত বিহু মাৰিব আহি আছিলে। চ' ইমান ভাল লাগিছে বিহু যেন চাই কিনি, আৰু বিহুৰ বতৰত বিহুৰ ঢোল আৰু নাচনীকেইজনীক চাইতো আৰু মজা লাগে।
ভিডিও তো যদি ভাল লাগিলে দেন লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰিব না পাহৰিব মোৰ চেনেলটো আৰু বহুত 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 মৰম দিব মোৰ ভিডিওত আপোনালোকৰ মৰমে মোক আগবাঢ়ি যোৱাত বহুত উৎসাহ যোগায় সো আজি ইমানতে এন্ডিং কৰো তো বাই বাই আকৌ লগ পাম আন এটা ভিডিওত সো বাই বাই